শিক্ষক দিবসৰ দিনটোতেই পোহৰলৈ আহিছে এজন শিক্ষকৰ বৰ্বৰতা। পত্নীক লাঠিৰে কোবাই কৰিলে ঘুণীয়া। উপায়ন্ত হৈ আৰক্ষী থানা পালেগৈ শিক্ষয়িত্ৰী পত্নী। আজি শিক্ষক দিবস। শিক্ষকসকলৰ অমূল্য দানৰ বাবেই ছাত্ৰ ছাত্ৰীসকল মানৱ সম্পদ হিচাপে গঢ় লৈ উঠে, যাৰ বাবে শিক্ষক দিবসৰ দিনটোত সকলো ছাত্ৰ ছাত্ৰীয়ে শিক্ষকক প্ৰণাম জনায়। কিন্তু শিক্ষক দিবসৰ দিনটোতেই পোহৰ লৈ আহিছে এজন শিক্ষকৰ বৰ্বৰ অত্যাচাৰৰ কাহিনী। অৱশ্যে এই অত্যাচাৰ ছাত্ৰ ছাত্ৰীক নহয়, নিজৰ শিক্ষয়িত্ৰী পত্নীক লাঠিৰে মৰিয়াই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি দেহৰ বিভিন্ন অংগত আঘাতৰ চিন দি খোজকাঢ়িব নোৱাৰা কৰি দিছে এইজন শিক্ষকে। আজি মোক বহুত মাৰধৰ কৰিছিলে স্বামীয়ে। মাৰধৰ কৰাৰ পিছত মই নৈ ৰাস্তালৈ আহোঁতে গাড়ীৰ আগত পৰি গৈছিলোঁ। সেই ৰাস্তাৰ মানুহবিলাকে ধৰি মেলি ঘৰত খবৰ দিয়াৰ এই খুৰীসকল আহিছে। আহি ট্ৰিটমেণ্ট কৰিলে, পুলিচো গ'ল পালেগৈ। পাই ট্ৰিটমেণ্ট কৰি এতিয়া থানাত আহিছোঁ এজাহাৰ এখন দিবলৈ। আপোনাৰ স্বামীৰ নামটো? সাৰংগধৰ ৰাজা। কিয় কাৰণে আপোনাক এনেকৈ কৰি থাকে? তেওঁ মোৰ সৰু সৰু কথাতে মাৰধৰ কৰে। আগতে মোৰ ল'ৰা ছোৱালী নাছিলে বুলি বাজি বুলি কৈ মাৰধৰ কৰি ওলাই দিয়ে পিতে। তাৰপিছত ল'ৰা এটা হ'ল, এতিয়াও অলপ কথাতে অকণমান কথাতে মাৰে। ক'ত ঘৰতে? বামুণগাঁও। আপুনিতো একোকে শিক্ষয়িত্ৰী? হয়। আপোনাৰ হাজবেণ্ড একোকে শিক্ষয়িত্ৰী? হয় হয়। তথাপিও আপোনাৰ এইটো লাজৰ বিষয়, সেইকাৰণে ইমান দিনে মই সহ্য কৰি আছিলোঁ। কিন্তু আজি মোৰ নিজৰে লাজখনমানবোৰ গুচি গ'ল যেতিয়া ৰাস্তাত আহিলোঁ, পৰি গ'লোঁ। আজি প্ৰচণ্ড গৰম আছিলে, চব মানুহে আজি যে দেখিলে। হনুমান যিহেতু গ'ল, গোটেই গাঁও মোৰ নিজৰ গাঁও হাবাইপুৰৰ মানুহেও গম পালে, সকলোৱে গম পায়। হনুমানটো যাওঁতে ঘৰৰ মানুহ সকলো ওচৰ চবি আহোঁতে, আৰু মোৰ দেহত চাওক কোনো এটা ঠাই বাদ নাই, জখম নাই, এয়া চাওক এইবিলাক তেজ। আনকি মোৰ প্ৰাইভেট পাৰ্টছতো বহুতখিনি জখম হৈছে। ডক্টৰে ৰিপৰ্টত দিছে, আপোনালোকে ৰিপৰ্টত পাব। সেইকাৰণে আজি মই এটা ষ্টেলো বাধ্য। আপুনি এটা কেছ দিছে? লংকাৰ সাৰংগধৰ ৰাজা নামৰ বামুণগাঁৱৰ 2 নং পিপল পুখুৰীৰ শিক্ষকজনে পাৰিবাৰিক কথাক লৈ ৰবিবাৰে দুপৰীয়া পত্নী অজন্তা তামুলী ফুকনক উপচুপৰি প্ৰহাৰ কৰে খুৰক ভুক্তভোগীৰ মুখেৰে। ঘৰ মোচা ষ্টিকডাল দি মাৰিছে। মই নামঘৰ, ওচৰ নামঘৰ নাম হৈ আছিলে, মই সন্মুখৰ মুঠতে অলপ বহি শুনি আছিলোঁ। তেতিয়াতে আহি ষ্টিকডাল দি মাৰিলে, নুনি গছৰ ডাল এটা ভাঙি আনি সেই এচাৰি বনাই সেয়া দিও মাৰিছে। তাৰপিছত মই প্ৰাণ বচাই ৰাস্তালৈ দৌৰিছোঁ। দৌৰোঁতে গাড়ীৰ আগতে পৰিলোঁহি। গাড়ী ব্ৰেক মাৰি দি গাড়ী মানুহবিলাকে বোলে অচিনাকি মানুহ, চিনি নাপাওঁ, সকলোৱে মূৰত পানী ঢালিছে, পানী খুৱাই দিছে। তেনেকৈ মোক প্ৰাথমিক ট্ৰিটমেণ্টখিনি কৰি মেলি ওচৰৰ মানুহ এগৰাকী আহোঁতে গাঁৱৰ ৰাইজৰ সহযোগত মই ভিতৰত সোমাই মই চেঞ্জ কৰিছোঁ, গা পা ধুইছোঁ লাহে ধীৰে। আপোনাৰ হাজবেণ্ড সাৰংগধৰ ৰাজা কোনখন স্কুলত কাম কৰে? এই লস্কৰ পথাৰ এম ই স্কুলত কৰে তেওঁ। বিবাহৰ দিন ধৰি প্ৰায় 12টা বছৰে পত্নী অজন্তা তামুলীক শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ কৰি অহাৰ অভিযোগ শিক্ষকগৰাকীৰ বিৰুদ্ধে। দুপৰীয়া সময়ত মোৰ এজনলৈ ফোন কৰিলে, বাইদেউ পৰি আছে, ভিনদেউ মাৰিলে। তাৰপিছত ফটাফট মই বাইদেউ ঘৰলৈ আহিলোঁ, তাৰ বিচনাত পৰি আছে চব। তাৰপিছত চিকিৎসালয়ত দিহ, তাৰপিছত থানাত এজাহাৰ দিছোঁ। সাংগধৰ ৰাজা শিক্ষক বামুণগাঁও। এইটো সদ্যে মানে বিয়া হোৱা পৰাই মাৰি আছে। কিমান বছৰ হ'ল? 12 বছৰ হ'ল। আপোনালোকে কোনোদিন একো পুলিচৰ আশ্ৰয় লোৱা নাছিল? মানে সন্মানৰ খাতিৰত, সেইকাৰণে। আপোনাৰ বাইদেউ শিক্ষক? হয়, চব সন্মানৰ খাতিৰত, সেইকাৰণে কথাত লুকুৱাই থোৱা আছে। ইতিমধ্যে এই সন্দৰ্ভত পত্নী অজন্তা তামুলীয়ে লংকা আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। আজি মই এটা ষ্টেলো বাধ্য। আপুনি এটা কেছ দিছে? হয়, এটা কেছ এটা দিছোঁ। মোক আপোনাৰ সন্তানটো? মোৰ সন্তানটো তেওঁ জেঠায়েকৰ ওচৰত থৈ আহিছোঁ, ল'ৰাটো মই ল'ব নোৱাৰোঁ। মানে সন্তানৰ সহ আপোনাক উলিয়াই দিছে ঘৰৰ পৰা? সন্তানটো এতিয়া আছে, মানে ঘৰত তেওঁ ওলাই গুচি গ'ল মোক মাৰধৰ কৰাৰ পিছত মানুহ আহোঁতে। এতিয়া সন্তানটো মই ওচৰৰ বাইদেউ ঘৰত থৈ আহিছোঁ।
কিমান বছৰ পৰা আপোনাক এনেকৈ অত্যাচাৰ কৰে মই বিয়া হৈছোঁ 12 চনত মে মাহত জুলাই আগষ্ট মাহমানৰ পৰাই মাৰি আছে 12 চনত গুতে গাঁৱৰ ৰাইজে জানে কি শাস্তি হ'ব বিচাৰে তেখেতৰ এটা উচিত শাস্তি হ'ব লাগে ভৱিষ্যতে যে দ্বিতীয়গৰাকী নাৰীক কোনো পুৰুষে এনেকৈ মাৰ ধৰ নকৰে সেইটোৱে বিচাৰিছোঁ মই আৰু কি বিচাৰিম উল্লেখ্য যে শিক্ষকৰ বৃত্তিৰ লগত জড়িত হৈ থকাৰ লগতে সাৰংগধৰ ৰাজা বিভিন্ন সামাজিক অনুষ্ঠানৰেও জড়িত হৈ থাকে আনহাতে অজন্তা তামুলীও এগৰাকী শিক্ষয়িত্ৰী ইয়াৰ উপৰিও তেওঁ এগৰাকী প্ৰতিষ্ঠিত কবি এটা শিক্ষিত পৰিয়ালত এনে কাণ্ডই এতিয়া স্বাভাৱিকতে সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক